অসমত বিশ্বত্ৰা সন্ত্ৰাসবাদী ISIS ISISৰ ভাৰতৰ মুৰব্বী সহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে ধুবুৰীৰ পৰা আৰু ইয়াৰ লগে লগে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে অসম এতিয়া আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদীৰ ঘাটিত পৰিণত হৈছে নেকি হয় অসম এতিয়া আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদীৰ ঘাটিত পৰিণত হৈছে নেকি কাৰণ দুই কুখ্যাত ISIS সন্ত্ৰাসবাদী গ্ৰেপ্তাৰৰ লগে লগে এতিয়া পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য হয় দুই ISIS সন্ত্ৰাসবাদীৰ গ্ৰেপ্তাৰে পোহৰলৈ আনিছে বহুকেইটা বিস্ফোৰক তথ্য অসমত বহু শিক্ষিত যুৱকক টাৰ্গেট কৰিছিল ISISএ ISISৰ প্ৰতি দুৰ্বলতা থকা যুৱকক অন্তৰ্ভুক্ত কৰিবলৈ এটা মিছন লৈ অসমলৈ আহিছিল হেৰিছ ফাৰুকী আৰু অনুৰাগ সিং আলিগড় মুছলিম বিশ্ববিদ্যালয়তে সংঘবদ্ধ হয় ISISৰ প্ৰতি আকৰ্ষিত বহু উচ্চ শিক্ষিত যুৱক অক্টোবৰত NIAই গ্ৰেপ্তাৰ কৰিছিল শ্বাহনৱাজ নামৰ এটা দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক পুনৰ নৱেম্বৰত পুনে ATSএ গ্ৰেপ্তাৰ কৰিছিল ৱাজিহুদ্দিন নামৰ আন এটা সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ হোৱা প্ৰত্যেকটো সন্ত্ৰাসবাদীয়ে আছিল আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছ'চিয়েল মিডিয়া আৰু ৱেকে এপৰ জৰিয়তে সংগঠনৰ সকলো বাৰ্তালাপ কৰিছিল এই সন্ত্ৰাসবাদীকেইটাই অসম তথা উত্তৰ পূৰ্বাঞ্চলত ISISৰ শক্তি বৃদ্ধিৰ বাবে দায়িত্ব দিয়া হৈছিল হেৰিছ আৰু অনুৰাগক যি দায়িত্ব কাৰ্যকৰী কৰিবলৈ আহি STFৰ হাতত গ্ৰেপ্তাৰ হ'ল এই দুই সন্ত্ৰাসবাদী হয় এনে কেতবোৰ বিস্ফোৰক তথ্যই পোহৰলৈ আহিছে এই দুই কুখ্যাত সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ কৰাৰ লগে লগে আৰু স্বাভাৱিকতে এতিয়া প্ৰশ্ন হৈছে আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদীৰ ঘাটিত পৰিণত হৈছে নেকি অসম অসমক কিয় বাৰে বাৰে টাৰ্গেট কৰি লয় এই আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদী সংগঠনসমূহে কিয় এতিয়া অসমক পচন্দ কৰিছে এই সন্ত্ৰাসবাদী গোটসমূহে জম্মু কাশ্মীৰৰ পিছত আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদী সংগঠনৰ বা কুখ্যাত সন্ত্ৰাসবাদীৰ দ্বিতীয় পচন্দ নেকি অসম ট্ৰেঞ্জিট পইণ্ট হিচাপে কিয় অসমক ব্যৱহাৰ কৰিছে আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদীয়ে কাৰণ শেহতীয়াকৈ যি দুই কুখ্যাত ISISৰ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ কৰা হৈছে এই দুই সন্ত্ৰাসবাদীয়ে বাংলাদেশৰ পৰা অসমত প্ৰৱেশ কৰিছিল ধুবুৰী সীমান্তৰে অসমত প্ৰৱেশ কৰিছিল ধুবুৰীত প্ৰৱেশ কৰিছিল ধুবুৰীৰ ধৰমশালাত প্ৰৱেশ কৰিছিল এই দুই সন্ত্ৰাসবাদীয়ে এয়া আমি দেখুৱাইছোঁ আপোনালোকক এয়া অসম অসম এতিয়া যেন আন্তঃৰাষ্ট্ৰীয় কুখ্যাত সন্ত্ৰাসবাদীৰ ট্ৰেঞ্জিট পইণ্টত পৰিণত হৈছে এয়া বাংলাদেশৰ পৰা এনেদৰে সীমান্তইদি গৈ ধুবুৰীত প্ৰৱেশ কৰিছিল দুই সন্ত্ৰাসবাদী দুই ISISএ প্ৰথমে বাংলাদেশত বাহৰ পাতিছিল বাংলাদেশত কিছুদিন বাহৰ পতাৰ পাছতেই অসম বিৰোধী ভাৰত বিৰোধী কাৰ্যকলাপৰ বাবে এনেদৰে সীমান্তইদি আহি ধুবুৰীত প্ৰৱেশ কৰিছিল আৰু ধুবুৰীৰ যি ধৰমশালাৰ পৰা দুই সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ কৰা হৈছে এই ধৰমশালা যিটো স্থান ধুবুৰীত আছে এয়া বাংলাদেশ আৰু ধুবুৰীৰ পৰা 50 কিলোমিটাৰ দূৰত্বত আছে এটা উন্মুক্ত পথ আছে আৰু সেই উন্মুক্ত পথ পাৰ হৈ 50 কিলোমিটাৰ দূৰত্ব ধুবুৰী আৰু বাংলাদেশৰ পৰা 50 কিলোমিটাৰ দূৰত্বত সেই ধৰমশালাত প্ৰৱেশ কৰিছিল এই দুই কুখ্যাত ISIS সন্ত্ৰাসবাদীয়ে দুই সন্ত্ৰাসবাদীয়ে বাংলাদেশৰ পৰা ধুবুৰী সীমান্তৰে প্ৰৱেশ কৰিছিল অসমত হুগলী জিলাৰ পৰা অসমত ধুবুৰী হৈ প্ৰৱেশ কৰিছিল অসম বাংলাদেশ সীমান্তৰ পৰা 50 কিলোমিটাৰ দূৰত্বত বাহৰ পাতিছিল আৰু ধুবুৰীৰ পৰা দুই কুখ্যাত সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰাৰ লগে লগে আৰু বহুখিনি প্ৰশ্ন এইখিনি মুহূৰ্তত সন্মুখলৈ আহিছে বহুকেইটা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন হৈছে এই দুই কুখ্যাত সন্ত্ৰাসবাদীৰ গ্ৰেপ্তাৰৰ প্ৰসংগত ধুবুৰী সীমান্তত কোনে সহায় কৰিছিল এই দুই সন্ত্ৰাসবাদীক কাৰ ছত্ৰছায়াত থাকি পুঁজি সংগ্ৰহ আৰু সদস্য ভৰ্তি অভিযান চলাইছে তাক লৈ ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা আৰু অসম আৰক্ষীয়ে সমানেই তদন্ত কৰি আছে বহু ফোন নাম্বাৰ ট্ৰেপ কৰি পৰীক্ষা কৰি থকা হৈছে কেতবোৰ বিশেষ লোকৰ বাৰ্তালাপ ইতিমধ্যে STFএ গ্ৰেপ্তাৰ কৰি দুই সন্ত্ৰাসবাদীক NIAৰ হাতত চমজাই দিছে NIAই বৰ্তমান জেৰা চলাই আছে আৰু এই জেৰা সন্দৰ্ভত এনেদৰে বহুখিনি তথ্য এই মুহূৰ্তত পোহৰলৈ আহিছে কিন্তু এয়াই প্ৰথম নহয় ইয়াৰ পূৰ্বেও এনে বহু কুখ্যাত সন্ত্ৰাসবাদী আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদী সংগঠনে অসমত খোপনি পুতিছিল 2014 চনৰ পৰাই জামাতুল মুজাহিদিন বাংলাদেশৰ কুখ্যাত সন্ত্ৰাসবাদী অসমত বাহৰ পাতিছিল
আৰু অসমৰ বিশেষকৈ ধুবুৰী বৰপেটা জিলাত বাহৰ পাতিছিল বিভিন্ন কৌশল অৱলম্বন কৰে অসমীয়া যুৱতীক বিয়া কৰাই অসমৰ নাগৰিকত্ব লয় অবৈধভাৱে নাগৰিকত্ব লয় আৰু তেনেদৰে জেহাদীৰ কাৰ্যকলাপো বৃদ্ধি পাইছিল বিগত সময়ছোৱাত অসমত তাৰ ইতিমধ্যে বহুকেইটা সফল অভিযান সম্পন্ন কৰিছে অসম আৰক্ষীয়ে যদি অসমৰ বিভিন্ন জিলাৰ কথা কোৱা হয় বিশেষকৈ এয়া মৰিগাঁও জিলাত জেহাদীৰ কেইবাটাও শ্লিপাৰ চেল কেইবাটাও মডিউল উৎখাত কৰা হৈছে মৰিগাঁৱৰ সমান্তৰালকৈ বৰপেটাৰ পৰা কেইবাটাও মডিউল উৎখাত কৰা হৈছে বৰপেটাৰ লগতে বঙাইগাঁৱৰ লগতে গোৱালপাৰা এই জিলাসমূহত মৰিগাঁও বৰপেটা বঙাইগাঁও গোৱালপাৰা লগতে নলবাৰীৰ পৰাও বহু মডিউল উৎখাত কৰা হৈছে জেহাদীৰ আল কায়দাকে ধৰি জেহাদীৰ বহু শ্লিপাৰ চেল বহু মডিউলে এনেদৰে অসমত খোপনি পুতিছিল কেইবাখনো জিলাত বাহৰ পাতিছিল য'ত নেকি মাদ্ৰাছাসমূহ ব্যৱহাৰ কৰিছিল মছজিদ ব্যৱহাৰ কৰিছিল মাদ্ৰাছা মছজিদৰ পৰাই অসম বিৰোধী ভাৰত বিৰোধী কাৰ্যকলাপত লিপ্ত হৈছিল এইসমূহ কুখ্যাত আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদী সংগঠনৰ সদস্যই কিন্তু প্ৰশ্ন হয় যে আৰক্ষীয়ে সফলভাৱে এই মডিউলসমূহ উৎখাত কৰাৰ পাছতো কেনেদৰে অসমত বাহৰ পাতিবলৈ সক্ষম হৈছে এই কুখ্যাত চক্ৰ বা কুখ্যাত আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদী সংগঠনসমূহে কোনে সহায় কৰি আহিছে কোনে ফাণ্ডিং কৰি আহিছে এনেধৰণৰ বিভিন্নখিনি কথা এতিয়া আহি পৰিছে এই তদন্ত এতিয়া আৰক্ষীয়ে কেনেদৰে আগবঢ়ায় সেয়া হ'ব অত্যন্ত গুৰুত্বপূৰ্ণ এটা বিষয় উল্লেখযোগ্য যে এছটিএফৰ IGP পাৰ্থ সাৰথী মহন্তৰ নেতৃত্বত চলা এই অভিযান সন্দৰ্ভত ইতিমধ্যে সংবাদ মাধ্যমৰ সন্মুখত এই অভিযানৰ কথা পাৰ্থ সাৰথী মহন্তই উল্লেখ কৰিছে কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাৰ পৰা লাভ কৰা তথ্যৰ ভিত্তিত 15 দিন পূৰ্বৰে পৰাই অৰ্থাৎ বাংলাদেশৰ পৰা ধুবুৰীত প্ৰৱেশ কৰাৰ 15 দিন পূৰ্বৰে পৰাই ধুবুৰীত অসম আৰক্ষীৰ দলে টহল দিছিল বাহৰ পাতিছিল তথ্য আছিল অসম আৰক্ষীৰ হাতত যে 2 ISIS সন্ত্ৰাসবাদী অসমত প্ৰৱেশ কৰিব আৰু সেই সন্দৰ্ভত তথ্য লাভ কৰি SDFএ ইতিমধ্যে অভিযান আৰম্ভ কৰিছিল ধুবুৰীত ইয়াৰে ফাৰুকী নামৰ যিজন কুখ্যাত সন্ত্ৰাসবাদী ISIS ভাৰতৰ মুৰব্বী এইজন সন্ত্ৰাসবাদীয়ে বিভিন্ন কামত পাকৈত সদস্য ভৰ্তিত পাকৈত যুৱক যুৱতীৰ ব্ৰেইন ৱাছত পাকৈত আনকি বোমা নিৰ্মাণ কৰাটো পাকৈত বুলি ইতিমধ্যে IGP পাৰ্থ সাৰথী মহন্তই উল্লেখ কৰিছে ফাৰুকী ISISৰ ভাৰতৰ মুৰব্বী মানুহক ব্ৰেইন ৱাশ কৰি তেওঁলোকক মন ভুলাই ISISৰ পথলৈ আনিবলৈ তেওঁ ইয়াত সিদ্ধহস্ত বোমা বিস্ফোৰণৰ জৰিয়তে কুটাঘাতমূলক কাৰ্য কৰাৰ ক্ষেত্ৰত এই ফাৰুকী হ'ল এক্সপাৰ্ট আৰু সেইটো কাৰণে এই অনুৰাগ সিং আছিলে এই ফাৰুকীয়ে ব্ৰেইন ৱাশ কৰি ৰিহান কৰিলে ইমানে নহয় ভাৰতৰ ISISৰ মুৰব্বী হৰিশ ফাৰুকীয়ে বাংলাদেশত আনকি এটা কোচিং চেণ্টাৰো চলাই আছিল আৰু বাংলাদেশৰ পৰা এনেদৰে ট্ৰেঞ্জিট পইণ্ট হিচাপে অসমক ব্যৱহাৰ কৰি ধুবুৰীত ধৰমশালাত বাহৰ পাতি সদস্য ভৰ্তি অভিযান ধন সংগ্ৰহৰ অভিযানত নামি পৰিছিল এই 2 কুখ্যাত সন্ত্ৰাসবাদী এতিয়া NIAই তদন্ত চলি আছে SDFএও নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে গতিকে এই তদন্তত ISISৰ এই খোপনি সন্দৰ্ভত আৰু বহু বিস্ফোৰক তথ্য প্ৰকাশ পাব বুলি আশা কৰা হৈছে কিন্তু সবাতোকৈ ডাঙৰ প্ৰত্যাহ্বান আহি পৰিছে এতিয়া অসমৰ ভৌগোলিক অখণ্ডতাৰ প্ৰতি অসমৰ নিৰাপত্তাৰ প্ৰতি এতিয়া এনেদৰে এইসমূহ কুখ্যাত আন্তঃৰাষ্ট্ৰীয় বিশ্বত্ৰাস সন্ত্ৰাসবাদী সংগঠনে এতিয়া প্ৰত্যাহ্বান আৰু ভাবুকিৰ সৃষ্টি কৰিছে সময়ে সময়ে আৰক্ষীয়ে সফল অভিযান চলাই গৈছে কিন্তু তাৰ মাজতো কোট কুৰুঙা ৰৈছে যাৰ বাবে এই কুখ্যাত সন্ত্ৰাসবাদী সংগঠনসমূহে এতিয়া পচন্দ কৰি লৈছে অসমক ট্ৰেঞ্জিট পইণ্ট ট্ৰেঞ্জিট ৰুট হিচাপে